তাই যে মোক কলে যে অসহ্য হলে কিবা কলে বা কৰিলে কলেতো বুজি পালো কৰিলে মানে মারপিটৰ কথা কলে নেকি পুলিশৰ মানুহ নহয় ধৰিব নোৱাৰা তার মানে মোৰ ঘৰত থাকিব মোৰ ওপৰত দালাগি কৰিব ইটা হৰমায়ে যদি খংতে মোক কিবা কৰে মই তো সহ্য কৰিব পাৰবান নাই ময়ো চুলি গাদলা ধৰি চাকৰি দিম ধৰি ফেলে ইয়াই আপুনি একলা নকৰিব খুৰি নমস্কাৰ দেই মই হৰমা কাশ্যপ ইয়াৰে থানাতে চাকৰি কৰো নমস্কাৰ মই মিহিৰাম চুতীয়া ইয়াৰে স্কুল এখনত চাকৰি কৰো আপোনালোকৰ চিনাকি হৈ ভাল লাগিল মোৰ কিন্তু আপোনালোকৰ চিনাকি হৈ একো ভাল লগা নাই ঐ কোনি আই আসুন হাই কাটি দুই টুকুৰা কৰি দিম হাই ভয়ো লাগে নহয় ও মালতি মাইৰেক চিনি নাই পাতা হাই ফোন কৰিলে যে মানুহবিলাকে ফোন নধৰে বেয়া স্বভাৱ বেয়া স্বভাৱ কোনোবাই কথা পাতিবলৈ ইচ্ছা নকৰিলেও জোৰকৈ কথা পাতিবলৈ ইচ্ছা কৰাটো আৰু বেয়া স্বভাৱ তাকে গলো একেলগে বহি পেলাই কথা নপতাকৈ থকাটো আৰু বেয়া স্বভাৱ আও দৌ কথা পাতি আছে ভাল হৈছে দিয়ক সিদিনা দৌৰে কম কাজিয়া গেল ইটা যে দৌ এনেকৈ কথা পাতছি এইটো বাৰু ভাল কথা হৈছে দিয়ক কাৰ কাজিয়া এ মই এনে শুনা পাইছোঁ দিয়কচোন মোক গাঁৱৰ মানুহে কৈছেহে কি কৈছে গাঁৱৰ মানুহে দৌৰ বোলে মস্ত কাজিয়াহে আপুনি বোলে এখেতক গোটে মাৰধৰ কৰিছেহে হে ভগৱান কিহে চুতীয়া বৰকে ভগৱানৰ নাম লৈ আছে দেখোন মই ভগৱানৰ নামহে লৈছোঁ আপোনালোকে ভগৱানৰ নাম লৈ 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 তৎ নাপাব অহ কিয় বা ক'লে বিপদৰ সময়ত মানুহে ভগৱানৰ নাম নল'লে নচলিব আহোঁ দিয়ক আপোনাৰ লগত জৰুৰী কথা এটা আছিল এই কাইলৈ ক'ম দিয়ক আহোঁ চুতীয়া অ' চুতীয়া চুতীয়া এই যাব দিয়ক হে এই কিবা ক'বা আহিছিল মই আগত থাকিলে ক'ব নোৱাৰে যে অ' কিয় মোক ভয় কৰে তামাম পিটিছোঁতো কি বস্তু চাপে ললো হেতু হয় দিয়া গাত খান্দি কুম্ভীৰ আৰু কুৰে কাটি গহনি চপাই লোৱা লেখিয়া হল সব তোমাৰ কাৰণে হৈছে হা মোক কিয় দোষ দিবা হে এতিয়া তোমাক দোষ দিলে কাক দিম হা আজি হৰ্মে আহিব বুলি খায়ো নাহিল ৰাতি টোপনি হবাৰে নহয় ই আলি বান্ধাই নকলি খাব পাৰিলো হৈ আলি আজি কৈ না নকৈ পৰমান্ত সজাগ কিহে দে কাদা আপনি আজি অখাই আছি মায়ে আছি নাকি কোনে মায়ে মায়ে হৰমা কথা কৈছো মই মেডাম আহিব কোনোবাই ফোন কৰিলি ইতে আহিব তই হৰমেচ পাই নকৰাকে ফোন কৰ মই কিয় খবৰ দিমহে এখন গাঁৱত মেডামৰ বহুত স্পাই আছে মেডামক ফোন কৰি খবৰ দিয়া মানুহ বহুত আছে মই সেগলা খবৰ নেদাও হে দেচোন কোনে খবৰ দে চাওঁ মই অ' দিবা বাকী নাই কোনোবাই যে খবৰ দিলাক চিয়ৰ ইতে মেডাম আহি উলব আহক দে হৰমাই মোক কি কৰে চাওঁ নহয় আজি
ঐ মেডাম, দেখাদাই গোটাই আজিও ৰাজা হৈ আছে। অ, এই আপুনি আহিলে গম পাব দিয়ক, ইতা ৰাখো, দেখাদাই গম পাব। বাচ্চা, তই আজিহে গম পাবি মাহৰ কেইদিন যায়। তোক তোক মেডাম হে চিধা কৰিব পাৰিব। হল না খবৰ দিয়া? হল তই যে হৰ্মাক ফোন কৰবি মই জানোতো। মই মেডামক খবৰ দিব নালাগে, এখন গাঁৱত মেডামক খবৰ দিয়া আৰু বিশটামান স্পাই আছে, সব জানো মই। এই যি জানে জানি থাকক, মোক মিছাতে বদনাম দি নাথাকিব কিন্তু। যা যা, হব যা, মায়ে আহক, ইবাৰ মায়ে খেলা দেখো, ময়ো হিৰো ডেকাহে। মোৰ দুখ লাগিছে ছাৰ। কিয় হে চুতীয়া? কথাটো জানিলে আপোনাৰো দুখ লাগিব। কি কথা? আপোনজনৰ বেয়া হোৱা দেখিলে, বেয়া হোৱা জানিলে বৰ দুখ লাগে। মই কথাটো বুজা নাই। মহন্তদাৰ কথা ক'লো। কি হৈছে দোষটি? দুৰাৰোগ্য ব্যাধি বুলিয়েই ধৰি লওক। কি ক'লে? হৰমায়া যে ঘৰত সোমাল, মানে মহন্তদাৰ ঘৰত হৰমায়া সোমোৱা আৰু মহন্তদাৰ দেহত ৰোগৰ বীজাণু সোমোৱা একেই কথা। বৰ দুখ লাগিছে কথাবিলাক। মহন্তদাৰ অশান্তি হ'ব। আপুনি অসুখ বুলি ক'লে যে, মই চক খাই গ'লো। অসুখ সেইটো যাৰ সুখ নাই অসুখ নহয় জানো। কি হ'ল, টেনচনত আছে যে? বাবাই যিটোহে খং দেখুৱালে নহয়, একদম টেপেচকে দিবলৈ মন গৈছিল। তই দি দিব লাগিছিল। দিম বুলি কৈছো। দিম দিম বুলি কৈ থাকিলে নহ'ব নহয়, একেবাৰে বহুৱাই দিব লাগে। শনিয়ে ধৰিছে তাক, তাৰ বিয়াখনৰ কিবা এটা অমংগল লাগি আছে। অখণ্ড পাঠ কৰিলে সেয়া অমংগল দূৰ হ'ব, সেইটো কৰিব খোজোতে। এই ময়ো আছো দিয়ক আগত, সিটো একো বাধা দিয়া নাই, কৈছে ঘৰত কৰিব নালাগে, যি কৰে ৰাজহুৱা নামঘৰত কৰকগৈ। তেনেকে নহ'বই, সি থকা ঘৰটোৰ মজিয়াতহে কৰিবলৈ দিছে। কঁঠালগুটিয়া বিধান। মই জানো নহয়, অখণ্ড পুথিপাঠ কৰিলে ঘৰখনত থকা অপশক্তি দূৰ হ'ব, আৰু তাৰ বিয়াখন হ'ব। তাৰ শনি আছে যে, সেয়ে সেইবোৰ কৰিব নোৱাৰে। আচল শনি কঁঠালগুটিয়া, কঁঠালগুটিয়া সি সহ্য কৰিব নোৱাৰে। তাৰ কথাবোৰ তেনেকুৱাই, সি কাক সহ্য কৰিব পাৰে? কঁঠালগুটিয়াই পাঠ পঢ়াৰ নামত মোৰ পৰা এক টকা এটাও লোৱা নাই। মাননি নলয়? নলয়। বাবাৰ বিয়াখন হওক বুলি তেওঁ এমাহ ধৰি আমাৰ ঘৰত পাঠ পঢ়িব, তেনেহ'লে তেওঁ কোনফালৰ পৰা বেয়া মানুহ হ'ল? মই যে কঁঠালগুটিয়াটোক এনেই বেয়া পাই আছিলোঁ, পায় ইমান ভাল মানুহ, আমাৰ বৰলা বিয়াখনৰ কাৰণে ইমান চিন্তা কৰে, বৰলাটোহে তাক আকৌ বেয়া পাই থাকে, কিয় বা? তাক শনিয়ে ধৰিছোঁ বোধে। শনি আহক দিয়কচোন, ভালকৈ বুজাব লাগিব, ময়ো থাকিম দিয়ক, শনি খেদাব লাগিব নহয়। ৰাতি কোন বাৰু তই? ঐ, শৰ্মা নাহিল দেখোন নাই? আহিব ৰ'ব। আহিব? তই খবৰ দিছে যেতিয়া আহিব। কি কথা কৈ হে, মই কিয় খবৰ দিম? মেডামৰ স্পাই বহুত, কোনোবাই খবৰ দিব? দেখ দিয়াই, কোনে খবৰ দে দেখ, মই খাইলৈ টুংটাং হৈ আছোঁ, শৰ্মাই মোক কিডাল কৰে চাওঁ নহয়। এই মই নাও মান বাগাত দিম, মাতবি শৰ্মা আহিলে মোক মাতি দিবি। স্পাই আছে, স্পাই, স্পাই, মোৰ স্পাই আছে। ইহ, কথাৰ গৰম, ইত্তে মেডাম আহিলে তেল পানী হৈ যাব ৰ, বেটাক ছাছপেণ্ড কৰি থলি ঐ। মেডাম আহিলা কাণ পাওঁ। ক'ত গ'ল ছাৰ, ক'ত গ'ল? দেৰি কৰিলাক দেখোন নে মেডাম? ডেকা ছাৰ ক'ত? ভিতৰত আছে। যোৱা যোৱা, মাতি দিয়া। গজ্জি আছে গোটাই। কাক গৰজি আছে? আমাক ইংকে কৈ আছে, ঐ শৰ্মায়া কওক গেল। চৰি মেডাম, ভুলতে আপোনাৰ নামটো কোৱা গেল, ইংকে গোটাই ডেকা দাই গজ্জি আছে। মাতি দিয়া, মোৰ আগত কিমান গৰজে চাম নহয়। দে ৰ'ব ডেকাদা, ঐ ডেকাদা। এই মেডাম আছে, মাতছি আপোনাক। চাবচোন মেডাম, ইত্যেক ইংকে ধলং ধপংকে ৰাজা হৈ আহিব। দেখা যাওক ডেকাৰ কিমান তেল। হৌ কিয়া অনমেয়া, এই ৰাতিখন ক'ৰ পৰা আহিলা তুমি? নাই, এনেই আহিলোঁ। ইমান ৰাতি মই চক খাই গেলো, কেছ বা কি, কোনোবাই তোমাক কিবা খবৰে দিছে নেকি? কি খবৰ? তোমাৰ আৰু স্পাই বহুত না, কোনোবাই মই মদ খাবলৈ খবৰ দিলাক নেকি?
সাবধান থাকিব, মদ খোৱা অৱস্থাত পালে মই কিন্তু সহ্য নকৰিম। হে হেকলা নহয় দে, হে আলি চাহ কাপ নেদা কিয়া, এই ৰাতিখন ঠাণ্ডাই ঠাণ্ডাই আছি। মই চাহ নাখাওঁ। আলি মাংস বনাইছি ৰবা, এক টুকুৰা টেষ্ট কৰি যাবা, যাও এ আলি। মই নিজে যাওঁ ৰবা তোমাক। আলি মই হেকলা আকৌ নাজানো দক মেডাম, ইত্যে ডেকাদার মস্ত নিচা হৈ আছিল। মোক রং ইনফরমেশন দিলে মোৰ খং উঠে, মুহূৰ্তৰ ভিতৰতে নিচা কলে গল। মই কি জানো হে, ধকে ওলাইছি, দৰজাখন বন্ধ কৰিছি, স্কুটাৰখন ষ্টাৰ্ট দি অ গুচি গৈছি। কি কবা লাগবো, মোৰ ঘৰত ভাৰতীয় হিচাপে থাকি আমাক ইনফৰ্ম নকৰাকে এনেদৰে ৰাতি ওলাই যাব নোৱাৰিব। হেগলা একোৰ দৰকাৰ নাই, হেগলা তাই নিজৰ কথা হয় নেকি, মই মদ খাওঁ সেইটো মোৰ নিজৰ কথা। এইটো কথা যদি তাই মাত মাতিব পাৰে, ভাৰতীয় হিচাপে আইন উলংঘা কৰিলে মই কিন্তু মাত মাতিম, পুলিচ চুলিচ এইবিলাক মই চিনি নাপাওঁ। বাহ বহুত টেষ্টি হৈছে দে মাংসখন। অ আলি মজা জানি দে, আৰু মই আগদিন এটা খানা খাম দে, তুমি আমাক এটা খানা দিব আছো না? কিহৰ খানা? হাও এটা নহয় হা দুটা, একদিন হাঁহ এদি খাম আৰু একদিন পাথৰ মাংস দি খাম, না কি আলি? পাথৰ মাংসৰ মস্ত দাম হৈছে, আপোনালোকৰ বিহুজৰ পায় 600 টকা কিলো লগাইছি। সেইটো হয় দে ভাই, বিহুই আমাক কিবা বেলেগ দেখবা নেদক, এখনি বস্তু কিন্তু দি থৈ গৈছি। কি বস্তু? মাছ মাংসৰ দাম বাঢ়ি থৈ যায় প্ৰত্যেকবাৰ বিহুত, মাছ মাংসৰ দাম বাঢ়ে, সেই দাম আৰু নকমে। ও আমি সৰুতে 30 টকা কিলোত মাংস কিনিছিলোঁ, এতিয়া 600 টকা হ'ল। খাব খাব, মানা কৰা নাই নহয়, মই আহোঁ দিয়ক। দেউতা তোক মই 100 বাৰ কৈছোঁ, যি খৰচ লাগে মই দিম, কিন্তু মোৰ ঘৰত এইবোৰ নাটক মই কৰিবলৈ নিদিওঁ। দেখিলি বোধ তাৰ কথাটো? দেখিলি নাই? মই দেখা নাই, চকুকেইটা মুদি আছিলোঁ যে। বৰলা কথা কেইটা অৱশ্যে শুনিছোঁ, ইমান গুৰুত্বপূৰ্ণ কথা এটা কৈ আছোঁ, তই হাঁহিবলৈ আহিছ? বৰলাক একো কৰিব নোৱাৰে, মোক হ'লে কেতাবকে দিব পাৰে, তাকো দিম দৰকাৰ হ'লে। অ বা তই অলপ বুজাৰ চেষ্টা কৰচোন, তোৰ ভালৰ বাবে, ঘৰখনৰ অম্বগলৰ বাবে এইখিনি কৰিছোঁ, কিমাননো খৰচ হ'ব? খৰচটো মই দিম। কিমাননো খৰচ হ'ব? খুব বেছি 3000 টকা। কিন্তু কঠালগুটি আহি মোৰ ইয়াত অখণ্ড প্ৰতিবাদ কৰিব, সেইটো মই সহ্য কৰিব নোৱাৰোঁ। তোৰ সমস্যাটো কোনখিনি? ভূতৰ মুখত ৰাম নাম মোৰ সহ্য নহয়। তই 3000 টকা দিবি, মই য'ত কৰোঁ কৰিম। মোৰ ঘৰত কৰিব নোৱাৰিবি, কিন্তু মই টকা 3000 কাইলৈ দি দিম। 3000 টকা দিবি, এইখন ঘৰৰ মৰ্যাদাই অখণ্ড পাঠ হ'ব। মই কিন্তু বুদ্ধি এটা দিব পাৰোঁ, এইটো ঘৰৰ মৰ্যাদাই অখণ্ড পুথি পাঠ হওক, কিন্তু পাঠকজন বেলেগ হ'ব লাগিব, নে কি কওঁ বৰলা? সেইটো হ'লে মোৰ আপত্তি নাই, কিন্তু কঠাল গোটেই হ'ব নোৱাৰে। দেখিলে মইতো একো বেয়া কথা নকওঁ। তহঁত দুইটাকে খনিয়ে ধৰিছে, মোৰ হাতত টকা থকা হ'লে মই তহঁতক খাটিয়েই নকৰিলোঁ, ৰিক্সাখন চলা বন্ধ কৰি বাবু হ'লোঁ যে, সেইটোৱে মোৰ পৰিমালৰ কাৰণ হ'ল। কাইলৈ পৰা মই ভাড়া ৰিক্সা এখন ল'ম আৰু উপাৰ্জন কৰিম, আৰু এইখন ঘৰৰ মজিয়াতে মই অখণ্ড পাঠ কৰিহে এৰিম, তহঁতে চাই ল'বি। বৰলা খোৱাটো কিবা ৰিক্সা শুনিয়ে পালে দেখোন, ঐ খোৱাটো শুনি খেদুৱাহে ব্যৱস্থা কৰিব লাগিব, বুজিছ? কঁঠাল গুটিয়ে কিন্তু ভাল লম্ভে দেই।
গুড মৰ্ণিং গীতা। সুপ্ৰভাত। হেৰি, নেদেখা ভাওজুৰি যাবলৈ ওলাইছিলা যে। কিয় নেদেখা ভাওজুৰি যাবা ওলাম? মই সঁচাই দেখা নাই। বিদ্যা শপত। এই সৰু সৰু কথাতে কিয় বিদ্যা শপত খাই দেখিম? নহয়, তুমি মোক কিবা এটা কথাত বেয়া পাই আছা যেন পাইছো। কিহৰ বয়া পাম? কি কথাত বয়া পাম? বয়া পাব লগা কি আছে মোৰ? অ', সেইদিনা খানাৰ খবৰটো যে আগতীয়াকে নিদিলো, সেইকাৰণে বেয়া পাইছা ন? আপোনাক বয়া পোৱা নাই। কাক বেয়া পাইছা? পেহী আৰু মালতীবোক নাওমান বয়া পা আনিছিলো। ঠিক বয়া পাওঁ বুলিও ক'ব নোৱাৰি, এনে অভিমান আনিছিল এটা। অ, যি গম পালো খানাটোত মাতা নাম তাক লৈ তাহাঁতৰ কোনো পাৱাৰ নাই, তেতিয়াৰ পেয়াৰ কাকো বয়া পোৱা নাই। ঘৰত যাওঁ দক। কলৈ যোৱা? পেহী আৰু মালতীবোৰ লগত মোৰ কিবা আলোচনা আছে। যোৱা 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 যোৱা, দুইটাই বিচনাৰ পৰা উঠাই নাই যোৱা। আপুনিও যা, ইমান পৰে বিচনাতে নাই যা, উঠি যা, চাহ কাপ খাই আহক যাই। মোক আকৌ কলৈ যোৱা কথা কৈছা? কালি ৰাতি য'ত বহি আছিল। অ, মহন্ত দা ঘৰত? মহন্ত দাটো নকলিও। তুমি কি কৈ আছা মই একো বুজি পোৱা নাই। আমি চব খবৰে পাওঁ হে। কি খবৰ পালা বা? আপৰা হয় দেখুৱা নালগে, আঞ্জাৰ মাছটো এজন ধৰি খাবা নাজনে। ইছ ৰাম, কি কি যে বলকি আছা তুমিহে জানা আৰু। সঁচাই কৈছো যা, হৰমায়া কাশ্যপ কেতিয়াবাই উঠছি। চাহ খাবা ৰখি আছে। জগন্নাথ আহে ৰাহে, আহিব ধৰিছে লাহে লাহে, অ জগন্নাথৰ ধনাল আৰু। মুখ চুক নুধুৱে নাকি? চাহ পানী নাখৈ অসাম ৰ। বৰে পুৱা উঠি ভগৱানৰ নাম ল'বা লাগে। ল'বাতো লাগে, আমাৰ দুখোন সোমায়ে নাই। পুৱা উঠাৰ পেৰে পৰ কাম ঘৰৰ কাম কৰোঁতে সোমাই গিলা যায়। ললি নৱাক নমনি হ'ব বুলি ভয়তে কপি থাকো না। এইটো কি বুলি বলি? নৱাক নমনি। হা, এইটো আৰু কি মণিয়ে? এইটো মণি দেখোন নামে শুনা না। এইটো ইংৰাজী মণি দক, আপুনি বুজি পাবান নহয়। বহু বেলেগ। কি বেলেগে? ঐ, আনাৰ মতে কাম কৰা মানুহ ভোক পিয়া একো নাই, কিয় খাবা লাগে? অকলে কামে কৰি থাক, হেনাই বিবেচনা। শুনলাক তাই কথা? মই ভিতৰৰ পাছত শুনিহে আছো, তাই ঠিকেই কৈছে। মোৰ যে কথাবোৰ নহয়। হা, মই কি বয়া ক'লোহে?